বুলি ক'লে চিনি নাই। হয় হয়, ঢলা শদিয়া ব্ৰিজ, আমাৰ ঢলা শদিয়া ব্ৰিজ তলৰ দৃশ্যসমূহ আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ। খুব সুন্দৰ ঢলা শদিয়া ব্ৰিজখন আমি আজি গৈ আছোঁ। যিহেতু আজি হলিডে হলিডে হয়, গতিকে অকণমান আমি মনটো ভাল লগাবলৈ এই ওপৰতো লাইটসমূহ লগাই থৈ দিছে খুব সুন্দৰভাৱে। এতিয়ালৈকে মুকলি হোৱা নাই লাইটবিলাক, গতিকে সম্পূৰ্ণ যেতিয়া হ'ব তেতিয়া নিশ্চয় লাইটবিলাক ধুনীয়াকৈ জ্বলি থাকিব আৰু খুব ধুনীয়া লাগিব আমাৰ শদিয়া ঢলা শদিয়া ব্ৰিজখন চাবৰ কাৰণে। ৰাস্তাবিলাক অকণমান বোকা পানী হৈ আছে যিহেতু কিছুদিন পূৰ্বৰ পৰাই বৰষুণ দি আহিছে। বিদায় লৈ আছোঁ। চালাতৰ কাৰণে প্ৰস্তুত কৰি আছো। দেশী কুকুৰা নহয় জানো, লোকেল কুকুৰা ইতিমধ্যে আমাৰ কটা শেষ হৈছে। আৰু এইফালে কোমোৰা, কোমোৰাৰ সৈতে থাকিব আমাৰ লোকেল কুকুৰা, টমেটো, এইফালে পিঁয়াজ তেলত পৰা উতলি আছে। এইফালে আমাৰ প্ৰাঞ্জল ছাৰে বান্ধি আছে। এইটো কি পেটু নেকি ছাৰ? পেটু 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 আমঠু কলিজা, কলিজা পেটু দিবনে? তাৰপিছত এইফালে আমাৰ চালাতৰ কাৰণে পিঁয়াজ প্ৰস্তুত হৈ আছে। এইফালে কবি, গাজৰ, জলকীয়া কাটি আছে আমাৰ দাঁত ছাৰে। একদম সুন্দৰ। আচলতে আমি এই খানাটো যোগাৰ কৰা খুব মানে সোনকাল হ'ল। আমাৰ এটা পৰিকল্পনা আছিলে শদিয়া শিক্ষাখণ্ডৰ বুঢ়া বুঢ়ী মণ্ডল সমল কেন্দ্ৰৰ অন্তৰ্গত যি আমাৰ নখন বিদ্যালয় আছে, নখন প্ৰাথমিক বিদ্যালয়, আজি এনে বন্ধৰ দিন, ডাঙৰ দেৱৰ তিথি, আমি ঢলা শদিয়া দলঙৰ তলতে এই প্ৰীতি বনভোজটি আয়োজন কৰিছোঁ। আমাৰ শিক্ষকসকলৰ মাজত খুব একতা আৰু মৰম চেনেহৰ এনাজৰি বৰ্তাই ৰাখিবৰ কাৰণে বা আছে কাৰণে আমি পাৰিছোঁ। আৰু প্ৰতি বছৰে আমি আমাৰ জিমে ছাৰ ডিচেম্বৰ মাহত খোৱা হয়। আমাৰ হেৰি ছাৰ কিবা এটা কওক। হয় আইও দাদ ছাৰ, আমাৰ দাদ ছাৰ একদম পুৰা একদম মানে ফিলিৰ কি ফিল্মৰ এক্টৰ এক্টৰ দাদ ছাৰ একদম সাজ পোছাক টিপ টপ টিপ টপ সুষমা সুষমা দুটা সুষমা দুটা সুষমা দুটা থাকে তেখেতৰ মানে সাজ পাৰতে আমি চিনি পাওঁ আৰু দাদ ছাৰ। কওক ছাৰ দুই এষাৰ কওক আপুনি আজি যে ইমান সুন্দৰ পৰিৱেশত আমি আহিছোঁ ঢলা শদিয়া দলঙৰ তলত বহি এসাঁজ খাবৰ কাৰণে সকলোৱে মিলা প্ৰীতিৰে আহিছোঁ, গতিকে আপোনাৰ মনৰ অনুভৱ কাব্যিক সুৰত আপুনি ক'ব যেন অনুভৱ হৈছে। খুবেই ভাল লাগিছে, পৰিৱেশটো ধুনীয়া সুন্দৰ, কাষত ধুনীয়াকৈ
আমাৰ লুইত নদী বৈ গৈ আছে বৈ গৈ আছে দলঙৰ তলত আমাৰ পিকনিকৰ আয়োজন কৰা হৈছে প্ৰীতি বনভোজ আৰু তাতে আজিকালি আমি সততে বন নাপাওঁ দেওবাৰ বাদ দি আজি দামোদৰ দেৱৰ তিথি এই বন্ধৰ সুযোগতে আমি সকলোখিনিয়ে এ প্লাছ পুৰস্কাৰ প্ৰাপ্ত সকলো বিদ্যালয় আমাৰ ক্লাষ্টাৰ সকলোকেইখন স্কুললৈ পাইছে এইটো এটা খুব গৌৰৱৰ কথা আৰু খুব অন্তৰ্ভৰ কথা ভাল লাগিছে আৰু আশা কৰিছোঁ এনেধৰণৰ প্ৰীতিভোজ মাজে মধ্যে আমাৰ মাজত থাকিব আৰু কথাৰ এনাজৰীডাল সদায় চিৰযুগমীয়া হৈ থাকিব ধন্যবাদ ধন্যবাদ ছাৰ ধৰণি ছাৰসকল আছে খুব টেষ্টিকৈ বনায় আমি আগতেও খাইছোঁ যোৱা জানুৱাৰী ফেব্ৰুৱাৰীত আছিলে নেকি আমি যিটো পিকনিক খাইছিলোঁ নতুন বছৰত হয় হয় তেনেকুৱা কিবা এটা দিন আছিলে গতিকে খুব টেষ্টিকৈ বনায় আমাৰ ছাৰসকলে গতিকে ছাৰসকল বনাই আছে গতিকে জুৱেল দাস ছাৰ আপুনি আমাৰ ছাৰে লুকাই আছে মানে কি তেখেতে খুব মানে লাজকীয়া মানে দেই সেইকাৰণে মানে একদম মানে কথাটো পাতিব বিচৰা নাই আৰু কি সুন্দৰ এটা পৰিৱেশ গতিকে এইখন এখন পিকনিক প্লেচে হয় আচলতে পিকনিক প্লেচ জানুৱাৰী ফেব্ৰুৱাৰী মাহত সদায় এইখন ঠাইত বিভিন্ন অঞ্চলৰ পৰা বিভিন্ন ঠাইৰ পৰা লোকসকল আহি পিকনিক খাই খুব সুন্দৰভাৱে চাফ চিকুণ কৰি থৈ যায় আৰু কাষতে যিক বনানীকৰণ আৰু এইফালে শিৱ মন্দিৰ এটা আছে এইটো শিমলু গছ নেকি ছাৰ এইবিলাক শিমলু গছ খুব সুন্দৰভাৱে হাৰি হাৰিকৈ লগাই থৈ দিছে গতিকে আপোনালোকে কেতিয়াবা আহিব ঢলা শদিয়া দলং চাবৰ কাৰণে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকে আহিব কেতিয়াবা ঢলা শদিয়া ব্ৰিজলৈ এতিয়াতো আৰু নতুনকৈ আকৌ লাইট ফিটিং কৰি আছে এতিয়ালৈকে মুকলি হোৱা নাই গতিকে আমাৰ বগীবিল দলঙৰ নিচিনাই দুয়ো ছাইডত লাইটসমূহ লগাই আছে যেতিয়া লাইটসমূহ ৰাতি জ্বলিব সন্ধিয়া জ্বলিব কি সুন্দৰ পৰিৱেশ এটা আপোনালোকে পাব গতিকে ঢলা শদিয়া দলং চাবৰ কাৰণে যদি আহিব বিচাৰে তেন্তে আপোনালোকে আহিব আৰু দলঙৰ তলতে আপোনালোকে খোৱা বোৱা কৰি আপোনালোকে সুন্দৰভাৱে ঘৰলৈ উভতি যাব পাৰিব আমি আহিছোঁ আজি আবতৰীয়া পিকনিক খাবলৈ আবতৰীয়া বুলিয়ে ক'ব লাগিব কাৰণ এতিয়া চলি আছে মে মাহ আৰু আজি আমি বন্ধ পাইছোঁ আৰু বন্ধ পোৱাৰ কাৰণে আমাৰ বুঢ়া বুঢ়ী মণ্ডল সমল কেন্দ্ৰৰ সকলো শিক্ষক মিলি প্ৰীতিভোজ আয়োজন কৰিছোঁ পিকনিক খাবৰ কাৰণে পোষ্ট নম্বৰ 133 এই 133 নম্বৰ পোষ্টত আমি ইতিমধ্যে বহি আছোঁ গতিকে পোষ্ট নম্বৰ 133 কাষতে আমি বহি আজি পিকনিকটো খাম এই দলংখনৰ দৈৰ্ঘ্য আপোনালোকে নিশ্চয় গম পায় 9.15 কিলোমিটাৰ আৰু এই দলংখনৰ পোষ্ট অল টোটেল 183টা আছে গতিকে ইমান দীঘল দলং এখনত আমি আহি আজি বনভোজ খাবলৈ আহিছোঁ প্ৰথমবাৰৰ কাৰণে গতিকে ইয়াই হৈছে আমাৰ একতাৰ এনাজৰী মাংস প্ৰায় হৈ গৈছে চাগে নহয় জানো ইচ ধুনীয়া লাগিছে দেই একদম খাবলৈ মন গৈছে জিভাৰ পানীয়ে পৰি গৈছে দেখোন তাত দেখোন দিয়ক এক পিচমান খাই চাওক ক'ত অঁ এইটোকে লৈ চাওঁচোন আহ ইমান গৰম কি মই ছোৱালী নেকি হাই কৈছে আজি বৰ ধুনীয়াকৈ হাঁহি আছে কিন্তু মানুহটোৰ অন্তৰত দুখো আজি অভাৱ এটা অনুভৱ বাইদেউ মাংস বিতৰণ কৰি আছে এই আমাৰ দাসে বেছি কৈ থাকে অ' মোক দিয়ক বেছি ইমান খায় নেকি আপুনি মই অলপ খোৱা বোৱাত কৃপণালী নকৰোঁ স্বাস্থ্যই পৰম সম্পদ সেই বাক্যশাৰীকে মই মানে সৰগত কৰি খোৱা বোৱাত মই এলাহ নকৰোঁ আৰু আৰম্ভ কৰক খোৱা আৰম্ভ কৰক
একো নাই হজম কৰিব পাৰিলে এতিয়াও বহাগলৈ বাট কি জানি নাচামে আৰু বহাগলৈ বাট কি জানি নাচামে আৰু থেংক ইউ আৰু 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 এগেইন জানমণি গুণাগথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগে মোকে এৰি যাবলৈ জানমণি এৰি গুচি যোৱাতকৈ মোক মাৰি গুচি যোৱাগৈ তেতিয়াহে মোৰ হৃদয় সৰগ ঢুকি পাবগৈ আমি এতিয়া পিকনিক খাই বৈ উভতি যাব লৈছোঁ দলঙৰ তলে তলে আমি গৈ আছোঁ আমাৰ এইখন গাড়ীত আছে আমাৰ প্ৰশান্ত দাস ছাৰ তাৰপিছত এইফালে যোগেন দেউৰী ছাৰ এইফালে আমাৰ জুৱেল দাস ছাৰ প্ৰাকৃতিক পৰিৱেশ কি ধুনীয়া দেখিছেনে আপোনালোকে সকলোৱে প্ৰাকৃতিক পৰিৱেশ কিমান সুন্দৰ গতিকে আহিব আপোনালোকে কেতিয়াবা সময় পালে ঢলা শদিয়া দলঙলৈ পিকনিক খাবৰ কাৰণে হয় ৰাস্তা কেইদিনমান বেয়া হৈ আছে কাৰণ বৰষুণ একেৰাহে দি আছিল